বিদায় তোমাক বিদায় দিলো দেই তোমাক এনেকুৱা এখন নিজৰ ঘৰ বনোৱাৰ লগতে নিজ হাতেৰে সজোৱা বহুত বেছি হেঁপাহ আছে সপোন আছে Hi guys, ki khobor sobore so welcome back to the new vlog. Edi notun vlog hole soboke swagatam janaisu. To last vlog tu jodi saise gom paise ghorot ekdom pura biya mahol hoy ase aru ami eta jabole ulaisu biya ghor leke aru etia time hoise almost 1:30 man baise aru ami eta laheke ulam nogaole buli aru nogare jehetu amar koita ghor aru. So notun ke loye back to the gute biya plus eta je event ase buli koisu to event r kane gute bostu bilak bhal dore ekdom thusi thusi mane bhorabo laga hoise jehetu beshi luggage nibole mon na eta bebe dunia ke নিলো আৰু মোৰ কাপোৰ চাপোৰ মজাকে ভয় লৈছো আৰু এতিয়া সময় হৈছে ইয়া 2টা বাজিব আৰু তো প্ৰায় কামখিনি হৈছে আৰু এতিয়া বাস ধুনিয়াকে উলাই মেলি আজৰি হলে হৈ যাবগে আৰু তাৰ পিছত আমি যাম নগাঁওলে তো ইয়েছ বিৰাট বেছি ইন্টাৰেষ্টিং হলে গৈ আছে আজিৰ ভিডিঅটো আৰু কইনা ঘৰত গৈ পেলাই মজাকে গোটেই কইনা ঘৰৰ মাহল দেখাম বিয়া এখনৰ মানে কেনেকুৱা কি কি হৈ থাকে ন তো ঠিক আছে তেন্তে ব্লগটো এইখিনি পৰা ষ্টাৰ্ট কৰিছে একদম শেষলৈকে চাই থাকিব মই ইমান এক্সাইটেড মানে মোক দেখাচোন আৰু মানে যায়গে পঠাই দিলো আৰু দেই বিদায় বিদায় তোমাক বিদায় দিলো দেই তোমাক আমাৰ মা বাই বাই মই তোমাক বহুত মিছ কৰিম তুমি মোক কৈবানে দুইজনী কি যোৱা ষ্টাইল অ মোক পাহৰিয়ে গ'ল মই যে এজনী আছো ঘৰত কষ্টখিনি কোনো নহ'ব যে মই ইমান নেমো হেল্প কৰি দি আছো মাহঁতক কিন্তু মোক কোনেও ভিডিঅ' নোলায় সেইকাৰণে মই নিজে ওলাই ঠিকে সো ইয়া মজাকে গাড়ীত উঠি ললো আৰু এতিয়া আমি সিধা গৈ আছো বিয়া ঘৰলৈ বুলি আৰু ইয়া সাইডত মা তেন মাজত যা দেখিছে ইয়া মোৰ বা হয় মোৰ বৰমা ছোৱালী তো বাহঁতৰ লগতে আজি আমি একেলগে গৈ আছো আৰু সন্মুখত যি দেখিছে আমাৰ ভাইটি হয় টক তেনে ভিন্দ তো আমি পাঁচটাই মিলি কিনে এতিয়া গৈ আছো শিখু আহিব নোৱাৰিলে একচুৱেলি তাই এক্সাম চলি থকাৰ কাৰণে আৰু ইয়া আহোঁতে বাহঁতে ফুলো লৈ আহিছিলে কইনাৰ খোপাত দিয়া লগতে বৰমালা আৰু ইয়া চাওকচোন আহি আহি আমি বিয়া ঘৰো পালোহি আৰু এইবোৰ পিঠা পনা যে দেখিছে ইয়াৰ দৰা ঘৰক খোৱাবৰ কাৰণে লগতে আলহীখিনিকো খোৱাবৰ কাৰণে আনিছে তো বৰপিঠাখিনি মায়ে আনিছে দেন হেয়া তিল পিঠা নাৰিকলৰ পিঠা যি দেখিছে সেইবোৰ চব বৰমা আৰু বাহঁতে আনিছে আৰু এয়া চিনাকি কৰি দিছোঁ আমাৰ হ'বলগীয়া কইনাজনী আমাৰ মৰমৰ পলাক্ষী বা আৰু সেয়া তুলিকা বাই যে বাৰ কাৰণে এইবোৰ মালা কিবাকিবি লৈ আহিছিলে তাকে এতিয়া দেখুৱাই আছে পিছে আমাৰ ঘৰত আজি বহুত সময় কম যাৰ কাৰণে বেছি ভিডিঅ' কৰিবলৈ পৰা নাই জল্দা জল্দি একদম মেহেন্দি চেৰেমনি যিহেতু হ'ব অলপমান পিছতে জল্দি জল্দি একদম আমি জেগাখিনি ডেকৰেশ্যন কৰাত লাগি গৈছোগৈ আৰু পূৰা বেলুনেদি সজাওঁ বুলি ভাবিছোঁ এনেইতো নৰ্মেলি ধৰি লওক মেহেন্দি চেৰেমনিত কিবাকিবি অলপ বেলেগকৈ ডেকৰেশ্যন কৰা যায় আমি ভাবিলোঁ অলপমান বেলুন দি সজাওঁ তো জল্দা জল্দি একদম যোনে যেনেকৈ পাৰিছে কামত লাগি গৈছেগৈ আৰু আজি সন্ধিয়া হ'ব মেহেন্দি দেন কাইলৈ মৰ্ণিং হ'ব জোৰোণ আৰু কাইলৈ ছেইম ডেতে হ'ব বিয়াখন মানে জোৰোণ আৰু বিয়া একেদিনাখনে কৰিছে যিহেতু দৰাঘৰ একেবাৰে ওচৰতে বুলিয়ে ক'বলৈ পাৰি তো ইয়াৰ আমি সকলো একদম বাচ্চা পাৰ্টি মিলি কেনে কামত লাগি গৈছোগৈ আৰু ফাইনেলি ইয়াৰ গোটেই একদম ডেকৰেশ্যনটো ৰেডি হৈ গ'লগৈ আৰু আমাৰ ইয়াৰ কইনাও আহি একদম বহি ল'লেহি জেগাত তো ইয়াৰ মেহেন্দি লগোৱা ষ্টাৰ্ট হৈ গ'লগৈ হাই ৰাই চ' একদম বিয়া ঘৰৰ পৰা ওলাই আহিছোঁ ইমান বেছি লাউড মিউজিক বজি আছে অলপমান বোলো এনেই বাটে বাটে খোজকাঢ়োঁ আৰু এতিয়া আমি আছোঁ নগাঁও খুটিকটীয়া ওচৰতে আৰু তো কোনোবাই যদি এইখিনিৰ পৰা চাই আছে ওচৰে পাজৰে ৰেডিঅ' চেণ্টাৰটো ওচৰ দি আহিব লাগে তো কোনোবাই যদি চাই আছে তেনেহ'লে কমেণ্টত লিখিব আৰু এতিয়া আমি এনেই বাটে বাটে অলপমান খোজকাঢ়ি আছোঁ চিপছ খাই আছোঁ আৰু লগতে ভাইটি আছে আমা আৰু ইয়াৰ বিয়া ঘৰলৈ ৰিটাৰ্ণ আহি কাপোৰ খাজ খলাই কুৰ্তি এটা পিন্ধি ল'লোঁ আৰু যিহেতু মেহেন্দি ফাংচন চলি আছে সেইকাৰণে মাক মাতি আনি মাৰ হাতত অলপমান মেহেন্দি আঁকি দিলোঁ আৰু এইফালে পূৰা কইনাক একদম মেহেন্দি লগাই আছে যিহেতু ব্ৰাইডেল মেহেন্দি অলপমান টাইম লাগে আৰু এইফালে আমাৰ গোটেই ছোৱালীখিনি যোনে যেনেকৈ পাৰিছে সকলোৱে নিজে নিজে নিজৰ হাতত একদম আঁকি লৈছে আৰু আনফালে ইয়াৰ তুলিকা বাই বেচাৰি চবকে আঁকি আঁকি নিজলৈ লগাবলৈ টাইমেই পোৱা নাই গোটেই এতিয়া মানুহখিনি গ'ল আৰু আমি মাত্ৰ এইকেইজনীহে আছোঁ এইফালে তুলিকা বা লাগি আছে বা তিনি চাৰিজনীমানক লগাই লগাই এতিয়াহে নিজৰ উদঘাটন কৰিছে আৰু এইফালে কইনা টোপনি গৈছেনে কেনেকুৱা লাগিছে নিজৰ বিয়া নিজৰ মেহেন্দি বিয়া মানে কি বিয়া বুলি বহুত এক্সাইটেড হৈ আছিলোঁ কিন্তু যেতিয়াই ৰভা চভা দিলে সেইদিনাখনৰ পৰা মানে এটা বেলেগ এটা অনুভৱ মানে আচলতে ছোৱালী জীৱনৰ মানে
এটো বুঝাব নোৱাৰি আৰু বুঝাব নোৱাৰি মানে তো অনুভৱ মানে নিজে জনে অনুভৱ মানে ফিল কৰে ন হিয়তিহে এটো গম পাব আৰু তেতিয়াহে Time এতিয়া হৈছে 9টা 8 আৰু ইটো সাইডে আকিব আছে আছে তো এৰাউণ্ড 11টা মান বাজিব নে বা 11:30 11:30 কালি আগৰ ৰাতিবা ফোন কৰিলে উঠিব আছে একচুৱালি আমাৰ এটো কি জুৰুন তো যেহেতু কালিয়ে জুৰুন কালিয়ে বিয়া মানে দৰাঘৰ মহ ৰাইব 10টা মান বজাত ৰাইব তো তেওঁলোককো ফোন কৰিলে মানে কামখিনি নিপটাই কেনে বিদায়ো দিব লাগিব যেহেতু বিয়াৰ কাৰণে আকৌ আমি বিলাগ আহিব ন দূৰ দূৰ ফালৰ পৰা আধা আধা তো হলে বহুত ভাল লাগিলে হেদেন আধা আধুটো হব আৰু বিয়াখন পলাক্ষীবাৰ বিয়া হয় না বিয়া মানে কি আহিলে যে ইখনে বহুত ভাল লাগে বিয়া না পালেও মেহেন্দি আৰু জুৰুনটোতো পাম ন আধাকে হলো হয় না বা একেবাৰে তো এৰি দিয়া নাই হলে কিন্তু আজি তোমাৰ বহুত বেছি ভাল লাগিছে বহুত বেছি ভাল লাগিছে আৰু কালি তো ফাইনাল লুকটো আহিব আৰু কি হয় সাম আৰু ফটো দে গাইস Hi guys, good morning. So, as you say, next day, Aru ATM is a no go take into Biagorba Kali Gusi Bologahol count at Bood Bissi Manu as a plus Egdo Mane Koinax like a Rati Price, Sarabata Mane Mehendi Aki as a Bood Bissi time like a bridal Mehendi Hoy, Aru Ami ATM or family Manu Gorte as a Hini Kutikotia Sorte as Aru to it to his a Gortu Aru. আজি আছে হে বিশেষ দিনটো অলপ পিছতে দৰাঘৰ মানুহ আহিব যেহেতু আজিয়ে জুৰুন আজিয়ে বিয়া তো এৰাউণ্ড 9:30 10টা বজাত আহি পাবহি দৰাঘৰৰ মানুহ তো এতিয়া টাইম হৈছে এৰাউণ্ড 8টা বাজিছে আৰু অলপ পিছতে উলাব হবই তো মা আৰু মই কালি ইয়াতে আহি গলোগে ভিতৰলে যাও এতিয়া আৰু জায়গাখন মানে বহুত বেছি ধুনিয়া হয় আমি বৰ্তমান জোৰ আছো ন জায়গাখন খুব বেছি ধুনিয়া হয় আৰু একদম শান্ত পৰিবেশৰ হয় তো সিনে ইমান ধুনিয়া প্লান কেজুপামান আছে ৰব দেখাই আছো এইয়া চাওকচোন ৰাতিবা খুই উঠি এনে কো আকমান হেউজিয়া দেখা পালে মনটো ইমান বেছি ভাল লাগি যায় নহয় এজুবা হয়তো ৰাবৰ প্লান বুলি কৈছাগে তো ইয়া সাকছন খুব ধুনিয়া প্লান কিছমান আছে আৰু এজুবা যোনটো স্নেক প্লান হয় ন yellow কালৰ যে অলমান মানে লাগি এনেকা সাইডৰ যোনটো আউটলাইনটো yellow কালৰ হয় ন হেজুবা স্নেক প্লান মোৰ বহুত বেছি ফেভৰেট হয় আৰু ইয়া হৈছে মোৰ মেহেন্দি মেহেন্দিৰ অৱস্থা একেবাৰে টোটালি বেয়া কাৰণ নৰমেলি মই শিখুয়ে মেহেন্দি আকি দিয়ে আৰু মই এবিলাক আকিব নাজানো মানে তথাপিও কালি অকমান বাহাৰক দেখি দেখি এনে টুলমুলকে অকমান আৰম্ভ কৰিছিল কিন্তু ভাল নালাগিল কাৰণে মুচি দিলো সয়া দাদাহতৰ ঘৰলে সোমাই আহিলো ইয়া পুৰা একদম ভাত বনাই আছে এফালে মা গুড মৰনিং গুড মৰনিং আৰু এফালে আইতা আছে আইতা কি খবৰ এনেকে হাই কৈ দিওক হাই ইয়া আইতা আছে যোৱা কালি আমি আইতাহতৰ ঘৰতে থাকিলো কিন্তু দাদা আৰু বৌ নাই ৰহনে গুৱাহাটীত আছে কৰ্মসূত্ৰে আপুনি যাব না এটা আপুনি যাব না এটা আইটা হলো বলে উপরটো অলপমান ঘরছর বনাইছে তাকে ছায়া হগে যে বহুত বছৰৰ মূৰত দিছিল একদম কৰু কৰু থাকোতে আহিছিল তো তাকে ছায়া হগে আৰু মই এবৰ ঘর দাড়ি এবৰ কত খুব ব্ৰাডে বেছি একদম অবজেশন ন তো সবলে ভালে লাগে আৰু ইয়াৰ পৰা ভিউটো মজা আহিছে দেই নগাঁওখন আসলে খুব বেছি ধুনীয়া হয় দে মোৰ সাবস্ক্রাইবার নগাঁওৰ পৰা বলে বহুত আছে মোক এনেকে কমেন্ট কৰি থাকে তো সচকে খুব বেছি ভাল লাগে তোমালোকৰ আপোনালোকৰ নগাঁওখন এটো হৈছে টপ ফ্লোর চাও একেবাৰে ছাতৰ ওপৰত আহি পালো আৰু প্লান বুলি কলে মই আসলে বিৰাট বেছি ভাল পাওঁ যতে যাও ততে যদি এনেকে প্লান দেখোন আহত গছ হৈ জুপা ইয়াতে এনেকে থৈ দিছে তাবত আৰু সাকছনি মা ধুনীয়াকে এবোৰ ফুল ফুল কৰি থৈ দিছে নহয় দাদাহতে মজা যত্ন কৰিছে না অ ভাল লাগিছে ও ইয়া লাউ গছ সাতৰ ওপৰতে লাউ গছ লগাই থৈ দিছে বা এ মৰিছা ন মা অ সাতৰ ওপৰতে একদম জলকিয়া পদিনা ধনিয়া গুটিও পেলাইছে ইফালে আদা গছ বা কে সৰু সৰা খেতিয়ে হৈ আছে ইফালে অমিতা গছ ইয়া মৰিছা শাক আকৌ অমিতা ইয়া বগৰী ফুলিলে এয়া নেমু গছ বা এনেকুৱা এখন নিজৰ ঘৰ বনোৱা লগতে নিজ হাতেৰে সজোৱা বহুত বেছি হেঁপাহ আছে সপোন আছে আৰু আপোনালোকক যিহেতু কৈছিলে ঘৰ গাড়ী এইবোৰৰ প্ৰতি মোৰ বহুত বেছি অবজেকশ্যন হয় তো ভগৱানে কৰক জলদিয়ে যেন এইটো সপোনো যেন পূৰ কৰিবলৈ পাৰোঁ ইউটিউবত অহাৰ পৰা ঢেৰ কিবা কিবি নিজৰ সপোন পূৰ কৰিছোঁ তো আই হোপ যেন এইটো সপোনো পূৰ হয় মোৰ অতি সোনকালে কাৰণ মই বিচাৰোঁ যে মোৰ মই যোনবিলাক সপোন দেখিছোঁ ন আহতকো সেই সপোনবোৰ দিঠকত কৰি মানে সুখ দিবলৈ পাৰোঁ এনেকুৱা এখন ঘৰত থকা নিজ হাতেৰে সজোৱা বহুত বেছি সপোন আছে মোৰ মাহঁতৰ
তো হ্যাঁ আর এটা পিছা তললে নামি যাওয়াকে বহুত বেশি টাইম এটা থাকিলো রিলু বনালো কিবা কিবি এটা ভিতরলে যাও আকো বিয়ালে যাবলে হবই নহয় সো রাইজ হে একদম রেডি ভালকে ফুল লুকটো বাৰু দেখুৱাম পিছে আমি এটা আপৰা যাবলে লৈছো আয়া আমাৰ মুন পেহি জুন পেহি মানে মুন জুন অকমান কনফিউজ লাগি যায়গে তো আয়া পেহি কো আমি বহুত বছৰৰ পিছত লগ পাইছো ন আমাৰ সৰু সৰু হৈ থাকোতে লগ তাকে দো আর ভাল লাগিলে পেহি লগ পা আমাৰ ঘৰলে যাবা বাই পেহি পেহি বাই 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 ফির মিলেঙ্গে টাটা বাই বাই সো আমি এটা যাও আৰু আৰু আমাৰ পেহা একদম থাৰত নিবলৈ হৈছে ফার্স্ট টাইম মোৰ থাৰৰ এক্সপেৰিয়েন্স একদম এফালে পেহা পেহা হেল্ল' মা ভিতৰতে বহি ললেগে মই যাও আৰু আমি কইনা ঘর আহি পালো কিন্তু তার আগতে দরাঘর মানুষ একদম আহি পেলে রেডি তো পুরো একদম নিয়ম নীতিখিনি করে আছে যে আমি ভিতরলে যাও আর ঘর মানুষে দেরিকে এন্ট্রি মারি দিছে একেবারে আর এইখানে হেখানে এন্ট্রি গেট দিয়ে ধুনিয়াকে সজোয়া হয়ে গেল এফালে মা টক মানে দুখনাতে বাই মানে কি মুখ নেদেখাবি বৰবিয়া এখনত যেতিয়া কইনা ঘৰৰ পৰা ইনভিটেশ্যন আহে ন মোৰ বিৰাট বেছি ভাল লাগে কাৰণ মই দৰা ঘৰতকৈ কইনা ঘৰতকৈ গৈ মই বেছি ভাল পাওঁ কিন্তু শেষত যেতিয়া এই মুহূৰ্তকণ আহি পায় ন মানে জোৰোণতে হওক বা কইনা বিদায় দিয়াৰ সময়তে হওক ইমান বেছি মানে মই ইম'চনেল হৈ যাওঁগৈ যেতিয়া সকলোৱে কান্দে আৰু বিশেষকৈ ছোৱালীজনীলৈ মানে মোৰ ইমান বেছি দুখ লাগে নিজৰ ঘৰখনতে সেই জন্ম হোৱা ডাঙৰ হোৱা আৰু সেই ঘৰখন এৰি কিনে যেতিয়া আন এখন ঘৰলৈ যায়গৈ ন গোটেই সমস্ত এৰি নিজৰ মা দেউতা নিজৰ ফেমিলিক এৰি কিনে সেই সময়কণ আচলতে বহুত বেছি কষ্টকৰ হয় ময়ো এজনী ছোৱালী ময়ো সেই দুখটো বুজোঁ মোৰ নিজৰ এক্সপিৰিয়েঞ্চ নাথাকিলেও মই আজিলৈকে যিমান বিয়া খাইছোঁ কইনাঘৰীয়া মই বহুত ভালকৈ বুজিব বিয়া ঘর একদম গোটে হাউসফুল হয়ে আছে ইমান বেশি মানে মানুষ আহিছে দরা ঘরের সেইকারণে ওলাই আছো ভিডিও যে একটু ভালকে করবই পারে আর এটা যে স্পেশাল মানুষ হয়েছে তাকে বলে অকান আগবাই লই যাওগে বলে মানে ভাবা নাছিল ঘপককে আহি এনেকে ওলাব সেই সারপ্রাইজ দিব সো দেখাই আছো রব ওয়ান টু থ্রি হ্যালো এটা একদম আনএক্সপেক্টেড ন এটো একদম আনএক্সপেক্টেড আছিলে এটো আনএক্সপেক্টেড কিন্তু আগবাই প্রি প্ল্যান আৰু কারণ এতিয়া নীলগরে যেহেতু মই গুৱাহাটীলৈকে যাব লাগিব তো বেছেৰা যাম মই আহি পাইছো ফটো এখন উঠিব পাৰো হ'ব দে মোৰ ইম্পৰ্টেণ্ট বেছি তো গাইজ একদম নীলু আহি উপস্থিত হলে এতিয়া বাস অলপমান টাইম থাকিম আৰু বিয়াৰ ঘৰত আছে যাবলৈ হ'বই মনটো বেয়া লাগিছে মানে তোমাৰ বেয়া লাগা নাই মই একো ফাৰ্ক কৰা নাই এইফালে ৰাইজ আমাৰ বাগ ৰেডি কৰি আছে সমাজৰ মাজলৈ নিবৰ কাৰণে আৰু মোৰ মনটো বহুত বেছি বেয়া লাগিছে এইখিনি সময়ত কাৰণ মোৰ যাবলৈ হ'লে তো অলপমান সময়হে চাদৰ মেখেলাযোৰ পিন্ধিবলৈ পালোঁ এতিয়া মোৰ সেয়া ৰেডি হৈ সকলোকে মাত লগাই এতিয়া যাওঁ আৰু গুৱাহাটীলৈকে একদম পালি টোপোলা লৈ এতিয়া চাদৰ মেখেলাযোৰ অলপমান আগত পিন্ধিছিলোঁ এতিয়া খুলিব হ'লে কাৰণ আমাৰ টাইম হৈ গ'লগৈ বিদায় যোৱা